তিনিচুকীয়া জিলাৰ পেঙেৰিত ভাৰতীয় সেনাবাহিনী প্ৰশংসনীয় প্ৰেৰণাদায়ক পদক্ষেপ। অসম আৰক্ষীৰ সদ্য নিযুক্তি প্ৰক্ৰিয়াত বৃহত্তৰ পেঙেৰি অঞ্চলত 9জনকৈ যুৱক যুৱতী অসম আৰক্ষীত নিযুক্তি পাবলৈ সক্ষম হোৱা যুৱক যুৱতীক সম্বৰ্ধনা জ্ঞাপন আৰু প্ৰেৰণাদায়ক অনুষ্ঠান সম্পন্ন হয়। অসম অৰুণাচল সীমান্তৱৰ্তী এলেকা নিচাযুক্ত দ্ৰব্যৰ হটস্পট হিচাপে পৰিচিত পেঙেৰি বৰডুমচা অঞ্চলৰ পৰা নিজা একাগ্ৰতা আৰু প্ৰচেষ্টাৰ বলত অসম আৰক্ষীৰ হৈ আইমাতৃক সেৱা জনাবলৈ সক্ষম হোৱা যুৱক যুৱতীক সম্বৰ্ধনা প্ৰদান কৰি ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণা দিবৰ বাবে উক্ত অনুষ্ঠান অনুষ্ঠিত কৰে। পেঙেৰি উচ্চ মাধ্যমিক বিদ্যালয় প্ৰাংগণত ভাৰতীয় সেনাবাহিনীৰ 18নং গাৰুৱাৰ ৰেজিমেণ্টৰ উদ্যোগত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত অসম আৰক্ষীত নিযুক্তি পাবলৈ সক্ষম হোৱা 9গৰাকী যুৱক যুৱতীক ৰাজহুৱাকৈ সম্বৰ্ধনা জনোৱাৰ লগতে ভাৰতীয় সেনাবাহিনীয়েও ব্যক্তিগতভাৱে সম্বৰ্ধনা জ্ঞাপন কৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ। বিশেষকৈ মই পেঙেৰি আৰ্মি কেম্পৰ বি জোৱানসকলক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰোঁ, কাৰণ তেওঁলোকে যদি আমাক আজি এই সুযোগ নিদিলে হ'লে আমাক তেতিয়া হয়তো আমাৰ পৰিচয় সেই সৰু গাঁওখনৰ ভিতৰতে লুকাই থাকিব হ'লে। আজি সেয়েহে মই পেঙেৰি আৰ্মি কেম্পৰ 40জন প্ৰতিগৰাকী বীৰ জোৱানক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত ভাল লাগিছে, মনৰ নিজৰ অনুভৱ ইয়াতে প্ৰকাশ কৰিবলৈ পাই। ভাবিছিলানে যে আৰক্ষীত মানে যোগদান কৰিবলৈ পাবা? মই আৰক্ষী এই পৰিস্থিতি যিটো দেশ ৰক্ষাৰ কাৰণে, সেইটো মই সৰুৰে পৰা মোৰ এটা সপোন আছিল যে মই যিয়ে নকৰোঁ কিয় পুলিচ আৰ্মি তেনেকুৱা ধৰণৰ কোনো নহয়, মুঠতে মোক ফৌজত মই ভৰ্তি হ'মেই। মই আগতেও দিছোঁ এবাৰ, তাত মই সফল হ'ব নোৱাৰিলোঁ, তথাপিও মই হাৰি নিদিলোঁ। আনৰ পুৰস্কাৰটো মই পুৰস্কাৰ হিচাপে লৈ মই মোৰ ফিজিকেল হওক বা মেণ্টেলি যিকোনো মই সকলোবিলাক মই আকৌ চেষ্টা কৰিলোঁ আৰু আজি সফল হ'ব পাই নিজকে বহুত ভাল লাগিছে। তুমি আজি পুলিচত জইন কৰি সুখী হৈছা, ইয়াত তোমাৰ সমবয়সীয়া বহু ল'ৰা ছোৱালী আমাৰ ইয়াত ড্ৰাগছ কানি আসক্ত হৈ পৰিছে, তেওঁলোকৰ হৈ কি ক'বা? মই তেওঁলোকক এইটোৱে ক'ব বিচাৰিম যে ইমান কম বয়সতে সেই নিচাজাতীয় বস্তুটোৰ ফালে আসক্তি নহয়, কিয়নো সেই বস্তুটোৱে নিজৰ লগতে তেওঁলোকৰ পৰিয়ালটো, তেওঁলোকৰ মা দেউতাক অশান্তি মানে পেলাই দিয়ে। মাক দেউতাকে চিন্তা কৰি থাকিব যে ল'ৰাটোৱে এনেকুৱা পঢ়িছে, স্কুল গৈছে, কিন্তু তেওঁলোকে এটা বেলেগ কাম কৰি থাকে। তেওঁলোকে নিচামুক্ত, যিটো তেওঁলোকে সেই নিচামুক্তৰ পৰা যাতে ওলাই আহে, আৰক্ষীতে হওক বা যিকোনো তেনেধৰণৰ দেশ ৰক্ষাভাৱে যাতে কাম কৰে, তেওঁলোকে হয়তো বেলেগ একো কৰিব নোৱাৰিলেও নিচাৰ পৰা যাতে মুক্ত হয় সেইটোৱে ক'ব বিচাৰোঁ, কিয়নো এই নিচা বস্তুটোৱে বহুতো এনেকুৱা আমাৰ সমবয়সীয়া আমাৰ চকুৰ আগতে বহু ল'ৰা ছোৱালী মানে নিচামুক্ত হয়, নিজৰ জীৱনটো শেষ কৰি দিছে। তো সেইটো হোৱাটো নিবিচাৰোঁ, প্ৰত্যেকেই নিজৰ নিজৰ সপোন যাতে সপোনত আগবাঢ়ি যায়, দেশৰ হকে কাম কৰে সেইটোৱে বিচাৰোঁ। আমাৰ ইমান পিছপৰা নহয়, মানে আমাৰ পেঙেৰিৰ নামটো বাহিৰৰ বদনাম আছে, এই ল'ৰা ছোৱালীৰ কাৰণে আমাৰ পেঙেৰিৰ নামটো হৈছে, বহুত ভাল লাগিছে। আৰু আমাৰ পেঙেৰি আৰ্মিৰ যিটো উদ্যোগ হৈ আছে পেঙেৰিক ডেভেলপ কৰা বা পেঙেৰিৰ ল'ৰা ছোৱালীক মটিভেশ্যন কৰা, বহুত ভাল ভাল তেওঁলোকে পদক্ষেপ লৈ আছে, তেওঁলোককো আমি পেঙেৰিবাসী হৈ ধন্যবাদ দিব লাগিব। আৰু এনেবোৰ ক্ষেত্ৰত আমি সকলো অভিভাৱকে অলপ মানে আগ্ৰহেৰে ওলাই আহিব লাগিব, যাতে আমাৰ ল'ৰা ছোৱালী ভৱিষ্যত সুনিশ্চিত হ'ব আৰু আমাৰ পেঙেৰিৰ নাম উজ্জ্বল হ'ব। পেঙেৰিখন বদনামত আছে বুলি ক'লে কেলে ক'লে? মানে আগৰ কিবা কিবি এইবিলাক আছিলে আগতে, এতিয়াতো আমাৰ যিমান যি মটিভেশ্যন হৈ আছে ন, আমাৰ প্ৰগ্ৰামবিলাক যিবিলাক হৈ আছে বা ল'ৰা ছোৱালীয়ে এনেকুৱা কমেণ্ট বা যি ক্ষেত্ৰতো তেওঁলোকে নাম লৈ আছে, আগৰ কথা দেই বদনাম হোৱাটো, এতিয়াতো হ'লেও বদনামটো আছে মানে কানি ভাং ড্ৰাগছ এইটো বদনাম হৈ আছে, নিউজত পোৱা যায়, যাতে এইটো বিষয় বস্তুটো আমাৰ পেঙেৰিৰ সমাজৰ মাজত সোমাই নাযায়, এনেকুৱা ক্ষেত্ৰত এওঁলোকে যাতে ডেভেলপ হয় আৰু আমাৰ ল'ৰা ছোৱালীয়ে যাতে ডেভেলপ কৰে এই বদনামকেইটা আপোনাৰ। সবসে পহলে মানে ধন্যবাদ করতে হুম মেজর গৌরব ও 18 গড়ওয়াল রাইফলস কো
क्योंकि इन्होंने यहाँ के बच्चों को विशेष करके जो अभी विकास के पथ पर लाने का प्रयास किया है, इनको जॉब अपॉर्चुनिटी देने का प्रयास किया है, इनको ट्रेनिंग की व्यवस्था की है, उनमें से आज हमारे बच्चे यहाँ के लोकल जो हैं वो एक तरह से कमांडो में जा रहे हैं, कुछ लोग जा रहे हैं पुलिस में। ये बहुत अच्छी बात है कि यहाँ के बच्चे मुख्य धारा से जुड़ेंगे और यहाँ के लोगों को संदेश देंगे, जो यहाँ से ही पढ़ के निकले हैं इसी पेंगरी हाई स्कूल से और कुछ अन्य स्कूलों से, तो ये एक रास्ता दिखाएंगे आने वाली पीढ़ी को भी, ताकि वो भी इस शुभ काम में एक देश की सेवा में अपना योगदान देंगे। तो मैं बहुत धन्यवाद देता हूँ, पूरे वास्तव में पूरे विद्यालय परिवार को धन्यवाद कहना चाहूँगा कि विद्यालय के प्रिंसिपल महोदया और जितने भी स्टाफ मेंबर्स हैं सबने सहयोग किया। इसके अलावा हमारे टीम गढ़वाल प्रिंसिपल्स के जितने भी अधिकारी हैं उन्होंने उनको सहयोग किया और यहाँ तक पहुँचाया है। आगे उनको और कठिन परिश्रम करना होगा, बहुत सारी चुनौतियाँ आएंगी लेकिन उसका सामना करते हुए आगे बढ़ेंगे, ये मेरा संदेश है, ताकि यहाँ के लोग और इनको देखकर एक प्रकार से उनसे मोटिवेट हों आगे बढ़ने में, उनको भी एक मदद मिले, एक हौसला मिले, यही मेरी शुभकामना।